উপস্থিত আছে আমার আন এগারী বিশিষ্ট অভিনেতা পরিচালক সকল হাত চাপুরে তখন বিহুর অনুরোধ জানাবলে অনুরোধ জানাইছো। বিহুবিয়া এখনই বিহুয়ান, এখনই চেলেং, এটি জাপি পরিধান করেছে, এটি স্মারক প্রদান করেছে উদ্যোক্তাসকলে, এটি জাপি পরিধান করেছে সরকার অরুণ হাজরিকাদেব। আসাম গ্রহণ তথা চিনাকি পর্ব অনুষ্ঠানটি আছে, যিসকল Hey, yeah.
যোরহাট জেলা কমিটিয়ে একটা বিশাল পাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্রা আয়োজন করেছিল, আর সেই শোভাযাত্রা ভাগিত মানে অংশগ্রহণ করবলে পাই মানে নিজে আনন্দিত হয়েছো। আর এই কারণে বিশেষকে সুন্দর সাংস্কৃতিক গান ক্ষেত্র আর সমাপ্ত হয়েছে। জাতীয়তাবাদী যুবছাত্ৰ পৰিষদ যোৰহাট জিলা কমিটিয়ে বিগত বৰ্ষৰ দৰে এইবাৰো মুকলি বিহু উদযাপন কৰিছে আজি 30 তাৰিখে। বিশেষকৈ যোৱা 7 বিহুৰ ভিতৰত নিৰ্বাচন থকাৰ হেতুকে আমি অনুমতি নোপোৱাৰ বাবে আজি এই দীৰ্ঘ 7 বিহুৰ দিনত আমি অনুষ্ঠিত কৰিব নোৱাৰিলোঁ আৰু আজি 30 এপ্ৰিলৰ তাৰিখে অনুষ্ঠিত কৰিছোঁ। আজি বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি এই অনুষ্ঠান ভাগি আয়োজন কৰিছোঁ ৰঙালী বিহু। প্ৰথমতে সৰ্বপ্ৰথমতে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সন্মানীয় পতাকা আমি উত্তোলন কৰাৰ সমান্তৰালভাৱে বিহু পতাকা উত্তোলন কৰিছোঁ আৰু চৰিত্ৰ অৰ্পণ কৰিছোঁ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ জেলা জিলা কমিটিৰ সাধাৰণ সম্পাদক অৱগত ডাঙৰীয়ে। তাৰ সমান্তৰালভাৱে ইতিমধ্যে আমাৰ বৰ্ণাঢ্য বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে আৰু এই সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰিলে ইতিমধ্যে অসমৰ এজন অতি হাস্য মধুৰ অভিনেতা যিজনক আমি নাট্যদা বুলি আমি গম পাওঁ তেখেতে ইতিমধ্যে উদ্বোধন কৰা সেই সময়ত শোভাযাত্ৰা সাংস্কৃতিক শোভাযাত্ৰাটো ইতিমধ্যে আহি আছে আৰু অলপ দিন পিছতেই এই শোভাযাত্ৰাটো আহি পেলাই আমাৰ মুকলি বিহুস্থলীটো আহি আহি পাবহি। তাৰ পৰৱৰ্তী সময়তে লগে লগেই আমাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰবাদী এই মুকলি বিহু যি সাংস্কৃতিক সমাৰোহ সেই সমাৰোহ আৰম্ভ হ'ব আৰু এই সাংস্কৃতিক সমাৰোহ উদ্বোধক হিচাপে আমি নিমন্ত্ৰণ জনাইছিলোঁ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় কমিটিৰ সন্মানীয় সভাপতি পলাশ চাংমাই ডাঙৰীয়া। তেখেত ইতিমধ্যে উপস্থিত হৈছে, তেখেতে উদ্বোধন কৰিব আৰু উদ্বোধন কৰাৰ পৰৱৰ্তী সময়তে আমাৰ যিখিনি আমাৰ স্থানীয় শিল্পীসকল আছে স্থানীয় শিল্পীসকলে ইয়াত মঞ্চত তেখেতসকলৰ সংগীতানুষ্ঠান আৰম্ভ কৰিব। তাৰ সমান্তৰালভাৱে সন্ধিয়ালৈ আমাৰ যোৰহাটৰ বিশিষ্ট গায়ক নিৰ্দিষ্ট বায়ক আছে তেখেতসকলে ইয়াত গায়ক গীত পৰিৱেশন কৰিব। তাৰ সমান্তৰালভাৱে ইয়াত আমাৰ যোৰহাট জিলাৰে আমাৰ সাংস্কৃতিক দল ইতিমধ্যে আমাৰ সমদলত অংশগ্ৰহণ কৰিছে আৰু তেখেতসকলেই এই বিভিন্ন বিহু সাংস্কৃতিৰ পৰা আৰম্ভ কৰি বিভিন্ন সাংস্কৃতিক বিহুৰ লগত জড়িত বিভিন্ন বাদ্যযন্ত্ৰ তেওঁলোকে পৰিৱেশন কৰিব আমাৰ এই মুকলি বিহুস্থলীত। আৰু এইদৰেই আজি দিনটো কাৰ্যসূচী প্ৰায় নিশা 8টা বজাত আমাৰ এই কাৰ্যসূচী সমাপ্ত হ'ব। আশা ৰাখিছোঁ যোৰহাটবাসী ৰাইজে এই কাৰ্যসূচী সুন্দৰভাৱে উপভোগ কৰিব আৰু আশা ৰাখিছোঁ যে যোৰহাটবাসীৰ আন্তৰিকতাৰে অনাগত দিনবিলাকত এই মুকলি বিহু অতি আৰ্থিকভাৱে অৰ্থপূৰ্ণভাৱে যাতে এই বিহুৱে এক শুভবাৰ্তা কঢ়িয়াই দিয়ে যে প্ৰকৃত যি আমাৰ বিহু সাংস্কৃতি 7 বিহুৰ ভিতৰত হ'ব লাগে সেই 7 বিহুৰ যি মহান উদ্দেশ্য আমি অনাগত দিনবিলাকত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সফলৰূপে ৰূপায়ণ কৰিবলৈ আমি চেষ্টা অব্যাহত ৰাখিম বুলি আমি যোৰহাটবাসী ৰাইজৰ ওচৰত আমি কৃতজ্ঞ।